নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ পৰ্টেল সম্পৰ্কত। ইতিমধ্যে 23 ছেপ্টেম্বৰত অসম চৰকাৰে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ পৰ্টেল মুকলি কৰাৰ কথা আছিলে। অনলাইন আৰম্ভ হৈছে আৰু আপোনালোকে যদি ৱেবছাইটটো বিচাৰে তেতিয়াহ'লে cmaa.assam.gov.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব বা এই লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তাতো গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। লিংকটো আপোনালোকে খোল খোৱাৰ লগে লগে দেখিব যে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান এইটো পেজ আহিব। ইয়াত আপোনালোকে সাইন আপ কৰিব। সাইন আপ কৰোঁতে আপোনালোকে নিজৰ নাম দিব লাগিব, লগতে মোবাইল নাম্বাৰ, ইমেইল আইডি, পাছৱৰ্ড আৰু এইকেইটা দিয়াৰ পাছত আপোনালোকৰ বাবে OTP আহিব। OTP আহিলে আপোনালোকে সাইন আপ কৰিব পাৰিব। আপোনালোকে সাইন আপ কৰাৰ পাছত লগইন কৰিব লাগিব আৰু লগইন কৰাৰ পাছতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন পাব। ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন ফৰ চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান এখন চাওক। এপ্লাই ফৰ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ক্লিক কৰক। ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফৰ চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰ অসম অভিযান এনেকৈ আহিব। জেনেৰেল ইনষ্ট্ৰাকশ্যন অল দ্য মাৰ্ক ফিল্ডছ আৰ মেণ্ডেটৰী এণ্ড নিড টু বি ফিল আপ। এইখিনি আপোনালোকে চাই লওক। ইনফৰমেশ্যন এবাউট এপ্লিকেণ্ট, এতিয়া নেম অফ দ্য এপ্লিকেণ্টছ পাৰ বেংক ডিটেইলছ এজ পাৰ বেংক ডিটেইলছ। বেংকত আপোনাৰ যিটো নাম আছে সেই নাম অনুসৰি আপোনালোকে আপোনালোকৰ নামটো দিব। ফাদাৰ্ছ নেম লিখিব, ইয়াত ফাদাৰ্ছ নেম। নেক্সট আহিলে জেণ্ডাৰ মেল ফিমেল আদাৰ্ছ। ছ'চিয়েল কেটেগৰী প্লিজ চেক, ছ'চিয়েল কেটেগৰী আপোনাৰ কেনেকুৱা সেই সম্পৰ্কে চাওক। প্লিজ চেক জেনেৰেল SC OBC ST হিলছ STP। ইয়াত আপুনি যিটো ছ'চিয়েল কেটেগৰী হয় সেইটো আপোনালোকে ক্লিক কৰক। ডেট অফ বাৰ্থ আপোনালোকে ইয়াত দিয়ক। নেক্সট আহিলে পান নাম্বাৰ, এণ্টাৰ পান নাম্বাৰ আপোনালোকে ভৰাওক। আধাৰ নাম্বাৰ, এণ্টাৰ আধাৰ নাম্বাৰ। এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ, এমপ্লয়মেণ্ট এক্সচেঞ্জৰ আপোনাৰ যিটো নাম্বাৰ আছে সেই নাম্বাৰটো আপোনালোকে ইয়াত দিয়ক। আৰু দিয়াৰ পাছত আপোনালোকৰ ভেৰিফাই হ'ব, গতিকে আপোনালোকে ভেৰিফাই কৰিব লাগিব। ভেৰিফাইত ক্লিক কৰিব। নেক্সট ভেৰিফাই হোৱাৰ পাছত আপোনালোকৰ আহিব চিলেক্ট ছেক্টৰ। ছেক্টৰ চিলেক্ট কৰিব লাগিব। প্লিজ চিলেক্ট ছেক্টৰ আপোনালোকে কেনেকৈ চিলেক্ট কৰিব চাওক। ইয়াত প্লিজ চিলেক্ট চেল্ফ এমপ্লয়মেণ্ট আফটাৰ প্ৰফেশ্যনেল কোৰ্চেছ, মানে আপুনি যদি প্ৰফেশ্যনেল কোৰ্চ কৰি পেলাই চেল্ফ এমপ্লয়ড ইতিমধ্যে হৈ আছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব পাৰে। এগ্ৰিকালচাৰ এণ্ড হৰ্টিকালচাৰ ছেক্টৰ নে ফিচাৰিজ, পলিটেৰী ডায়েৰী, গাটাৰী, পিগাৰী বা পেকেজিং ছেক্টৰ বা ৰেডিমেড গাৰ্মেণ্ট ছেক্টৰ, প্লেণ্টেশ্যন ছেক্টৰ, বেম্বো, ৰাবাৰ, এগাৰ এটচেট্ৰা, উড বেছড ইণ্ডাষ্ট্ৰিজ, ফাৰ্নিচাৰ ছেক্টৰ, ষ্টেশ্যনাৰী বিজনেছ ছেক্টৰ, ফেব্ৰিকেশ্যন হাৰ্ডৱেৰ বিজনেছ ছেক্টৰ, আদাৰ ছেক্টৰছ ইনক্লুডিং ছাৰ্ভিচেছ। এইবিলাকৰ ভিতৰত আপুনি যিটো কৰিম বুলি ভাবিছে সেইটোত আপোনালোকে ক্লিক কৰক। ধৰি লওক আপোনালোকে ফিচাৰী যেনিবা দিব খোজে, তেতিয়া ফিচাৰীত ক্লিক কৰক। এতিয়া টাইপ অফ ট্ৰেড কি হ'ব চাওক। প্লিজ চিলেক্ট। এতিয়া ট্ৰেডটো আপোনাৰ কেনেকুৱা হ'ব, মানে কেনেকুৱা ধৰণৰ বাণিজ্য আপোনাৰ হ'ব চাওক। মেনুফেকচাৰিং, ছাৰ্ভিচ নে ট্ৰেডিং নে আদাৰ্ছ। ট্ৰেডিং দিছোঁ, আপোনালোকে যিটো বিচাৰে সেইটো দিব। আপলোড ফটোগ্ৰাফ অফ ফ্ৰণ্ট ছাইড, আপোনালোকে ফটোগ্ৰাফ আপলোড কৰিব লাগিব। গতিকে প্ৰথমতে আপোনালোকে এখন ফটো আপোনালোকে গেলেৰীত থৈ দিব আৰু ৰেজিষ্ট্ৰেশ্যনৰ সময়ত যাতে গেলেৰীৰ পৰা আপোনালোকে ফটোখন লৈ আহিব পাৰে। চিলেক্ট ফাইল। নেক্সট আহিলে পাৰ্মানেণ্ট এড্ৰেছ উইথ মোবাইল নাম্বাৰ। পাৰ্মানেণ্ট এড্ৰেছ আপোনালোকে দিব মোবাইল নাম্বাৰৰ সৈতে। এড্ৰেছ লাইন 1, এড্ৰেছ লাইন 2 আৰু এড্ৰেছ লাইন 3 এনেকৈ আপোনালোকে এইকেইটা পূৰাব। নেক্সট ষ্টেট আছে, ষ্টেটত আপোনালোকে আছাম যিহেতু থাকিবই। ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰিব। প্লিজ চিলেক্ট, আপোনালোকে ইয়াত ক্লিক কৰক। ক্লিক কৰিলে আপোনালোকৰ কোনটো ডিষ্ট্ৰিক্ট সেইটো ইয়াত আহি যাব। আপোনালোকে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ভৰাব। নেক্সট আহিলে লেজিছলেটিভ এছেম্বলি কনষ্টিটিউৱেঞ্চি, LAC আপোনালোকৰ কি সেইটো দিব। প্লিজ চিলেক্ট কৰিব। ছাব ডিষ্ট্ৰিক্ট চিলেক্ট কৰক। নেক্সট পিনক'ড, এণ্টাৰ পিনক'ড, মোবাইল নাম্বাৰ আপোনালোকে ভৰাওক। ইমেইল আপোনালোকৰ যিটো ইমেইল সেইটো দিয়ক। আৰু হায়েষ্ট একাডেমিক কোৱালিফিকেশ্যন আপোনালোকৰ কি আছে সেইটো চাওক। ডিগ্ৰী নেম, আপোনালোকে যদি ডিগ্ৰী লৈছে তেতিয়াহ'লে প্লিজ চিলেক্ট আপুনি কি ডিগ্ৰী লৈছে ইয়াত চিলেক্ট ক্লিক কৰক। ক্লিক কৰিলে আপোনালোকৰ ইয়াত আহিব মেট্ৰিকুলেশ্যন, HS গ্ৰেজুৱেশ্যন, IT পলিটেকনিক, ডিপ্ল'মা, পষ্ট গ্ৰেজুৱেশ্যন, প্ৰফেশ্যনেল ডিগ্ৰী কোৰ্চ। ইয়াতে আপোনাৰ যিটো ডিগ্ৰী সেইটো আপোনালোকে ক্লিক কৰক। নেক্সট আহিলে নেম অফ দ্য কোৰ্চ, কি কোৰ্চ পঢ়িলে সেইটো আপোনালোকে দিয়ক। বোৰ্ড এণ্ড ইউনিভাৰ্চিটি, যিখন ইউনিভাৰ্চিটি আণ্ডাৰত পঢ়িলে তাৰ আপোনালোকৰ নাম ভৰাওক। এণ্টাৰ বোৰ্ড ইউনিভাৰ্চিটি। কলেজ ইনষ্টিটিউশ্যন, এণ্টাৰ কলেজ ইনষ্টিটিউশ্যন। ডেট অফ পাছিং, পাৰ্চেণ্টেজো দিব। এণ্টাৰ পাৰ্চেণ্টেজ, ডিভিজন, ক্লাছেছ, প্লিজ চিলেক্ট। এইখিনি আপোনালোকে সকলো দিব লাগিব।
নেক্সট আহিলে বেংক ডিটেইলছ। বেংক ডিটেইলছত আপোনালোকে চাওক বেংক একাউণ্ট নাম্বাৰ, যিটো আপোনাৰ একাউণ্ট নাম্বাৰ সেইটো দিয়ক। এণ্টাৰ বেংক একাউণ্ট নাম্বাৰ, তাৰপিছত IFSC কোড। IFSC কোডটো দিওঁতে সাৱধান হ'ব, যিহেতু এইটোতে প্ৰায় ভুল হোৱা দেখা যায়। নেক্সট এণ্টাৰ ফাদাৰ্ছ নেম, নেম অফ দ্য বেংক, প্লিজ চিলেক্ট। এতিয়া আপুনি আপোনাৰ কোনটো বেংক সেইটো আপুনি চিলেক্ট কৰিবলৈ ইয়াত ক্লিক কৰক। তেতিয়া আপোনালোকৰ বেংকবিলাক আহি যাব। আপোনাৰ যিটো বেংকত আপোনাৰ একাউণ্ট আছে সেই বেংকটো আপোনালোকে ইয়াত দিব পাৰে। গতিকে এইখিনি গোটেইখিনি বেংক আছে, ইয়াৰে নিশ্চয় যিকোনো এটা বেংকত আপোনাৰ একাউণ্ট থাকিব। গতিকে আপোনালোকে ইয়াৰ যিটো বেংকত একাউণ্ট আছে সেইটো দিয়ক। নেক্সট আহিলে ব্ৰাঞ্চ নেম, এণ্টাৰ ব্ৰাঞ্চ নেম ভৰাব। নেক্সট এণ্টাৰ এড্ৰেছ অফ দ্য বেংক, বেংকৰ এড্ৰেছ যিটো সেইটো দিব। এতিয়া ডিক্লাৰেশ্যনটো আপোনালোকে চাই লওক। I hereby certify that all information furnished by me is true, correct and complete. I am not a defaulter of any bank. I shall furnish all other information documents that may be required in connection with submission of my application as and when required. The completion of the registration process does not mean the approval of the schemes bank. গতিকে এইখিনিত ইয়াত আপোনালোকে এটা ক্লিক দিব লাগিব। তেতিয়া এইটো ৰাইট চিন আহিব। তেতিয়া ৰাইট চিন মানে আপুনি এগ্ৰি। তেতিয়া আপোনালোকে ছেভ এজ ড্ৰাফ্টটো কৰিব পাৰে বা ৰিছেটো কৰিব পাৰে বা ছেভ এণ্ড নেক্সট কৰিব পাৰে। যিহেতু আপোনালোকে ছেভ এণ্ড নেক্সট কৰিলে তাৰ পাছৰ পেজটো আপোনালোকৰ বাবে আহিব, ছেভ এণ্ড নেক্সট। এতিয়া চাওক, যিহেতু মই ছেভ এণ্ড নেক্সট কৰাৰ পাছত এইটো মোৰ এৰো দেখুৱাইছে, যিহেতু মই সকলো ইয়াত ডাটা ফিল আপ কৰা নাই। আপোনালোকে যেতিয়া সকলো ডাটা সম্পূৰ্ণৰূপে ফিল আপ কৰিব তেতিয়া আপোনালোকৰ সেইটো ছেভ এণ্ড নেক্সটটো ক্লিক কৰাৰ লগে লগে ছেকেণ্ড পেজটো খোল খাব। আৰু যদি আপোনালোকৰ এৰ'ৰ দেখুৱায় তেতিয়া আপোনালোকে জানিব যে ক'ৰবাত ডাটা ভৰাওঁতে ফৰ্মখন ফিল আপ কৰোঁতে আপোনালোকৰ ক'ৰবাত কিবা ভুল থাকি গৈছে। তেতিয়া আপোনালোকে সেইখন কাৰেকশ্যন কৰিবলৈ চেষ্টা কৰিব। কাৰেকশ্যন কৰি আপুনি আকৌ ছেভ এণ্ড নেক্সটত ক্লিক কৰিব। যদি এপ্লিকেশ্যন ছাবমিট হয় তেতিয়াহ'লে আপোনালোকলৈ একনলেজমেণ্ট চাৰ্টিফিকেট আহিব, আৰু চাৰ্টিফিকেটখন আহিলে আপোনালোকে গম পাব যে আপোনালোকৰ এপ্লিকেশ্যন ছাবমিট হৈছে। যিহেতু আত্মনিৰ্ভৰ অসম আঁচনিৰ বহুতো ৰুল এণ্ড ৰেগুলেশ্যন চেঞ্জ কৰা হৈছে, সেই সম্পৰ্কত মই অহা ভিডিঅ'টোত আলোচনা কৰিম। যদি আপোনালোকে এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে এইখিনি প্ৰচেছেৰে নিজে এপ্লাই কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।